হেই গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আৰম্ভ কৰিব লৈছোঁ। মই আহিছোঁ মাছ নিবৰ কাৰণে। আমাৰ ঘৰত আজি খানা এটা আছে, তো খানাৰ কাৰণে মাছ নিব আহিছোঁ। ৰাতিপুৱাই আহিলোঁ, এতিয়া 7:30 বাজিলে, মাছ উঠালে ৰাতিপুৱাই। উঠি পেলাই এতিয়া মাছ কাটি আছে কিজানি। মই তালৈ আহিলোঁ নিবৰ কাৰণে মাছটো। এতিয়া মই আহি পালোঁ দল, মানে কি আমাৰ ঘৰৰ ওচৰতে এখন ডাঙৰ বিল আছে, সোণতলী বিল। তালৈ আহিলোঁ। মই আপোনালোকৰ ভিডিঅ'ত আগতে দেখাইছোঁৱে, এই বিলখনলৈ আহি পেলাই মই ভিডিঅ' বনাইছিলোঁ। তো আপোনালোকৰ ভিডিঅ' মই আপলোড কৰিছোঁ, আপোনালোকে যদি চোৱা নাই যায় এপেনে চাব পাৰে। তো এতিয়া মাছ নিব আহিলোঁ, মই ৰাতিপুৱাই আহিলোঁ। তো ৰাতিপুৱাই মাতিছিলে কিন্তু আহি পোৱাত অকণমান দেৰিয়ে হ'ল, এতিয়া 7:30 বাজিলে। তো মাছ নিব আহিছোঁ মই। আজি খানা আছে আমাৰ ঘৰত, মাছখিনি লৈ পেলাই পটাপট ঘৰত যাব লাগিব, কাৰণ আকৌ ঘৰত গৈ পেলাই আকৌ বজাৰ কৰিব লগা আছে। এখন বজাৰ যাম, বজাৰখন কৰিব বাকী থাকিলে, সেইকাৰণে আকৌ যাই পেলাই আকৌ বজাৰ কৰিব লাগিব। তো এতিয়া মাছটো ল'বৰ কাৰণে গৈ আছোঁ। এইখনে হৈছে সোণতলী বিল। তো বিলৰ পাৰলৈ আহিলোঁ মই মাছ নিবৰ কাৰণে। এয়া এইখন হৈছে বিল, ইয়াৰ পৰা মাছটো লৈ যাম। গাড়ীখন লক কৰিলোঁ, গাড়ীখন লক কৰিব লাগিব। গাড়ীখন লক কৰি পেলাই বেগখন ল'ব পাহৰিলোঁ, বেগখন ওলাই লওঁ। বেগখন ভিতৰতে থাকিলে, আহোঁতে বেগখন ভিতৰত লৈ আহিছিলোঁ। তো বেগখন ভিতৰত লকটো আকৌ লগাই দিব লাগিব। তো লকটো কৰিলোঁ। তো এতিয়া গৈ আছোঁ খোজকাঢ়ি কাৰণে। তাৰ ভিতৰত যাব লাগিব, অকণমান দূৰ আছে, তাৰ ভিতৰৰ ফালে হয় বেলটো। কিজানি সম্ভৱ মেচিনৰ মাত শুনিছে, মেচিন লগাই আছিলে। তো মাছটো ধৰিবৰ কাৰণে বহুত পানী আছে, সেইকাৰণে মেচিনটো লৈ পেলাই অকণমান পানীটো কমাই লয়। তাৰপিনে সম্ভৱ পুখুৰী সিঁচি আছে কাৰোবাৰ। তো এতিয়া গৈ আছোঁ মই, তো এনেকৈ যাব লাগিব। এডাল হৈছে আঁহত গছ, বহুত ডাঙৰ আঁহত গছ। বিলৰ পাৰত এইটো সৰু ঘৰ, থকা ঘৰ, ৰাতি মানুহ থাকে ইয়াতে। তো গেটখন খুলি পানে এতিয়া গৈ আছোঁ ভিতৰত। ৰাতিপুৱাই আহিছোঁ যে সেইকাৰণে ধুনীয়া ৰ'দ ওলাইছে। আমাৰ ঘৰৰ পিনে ৰ'দ ওলোৱা নাই, কাৰণ গছ চছ আছে যে, সেইকাৰণে ইয়াতে গছ চছ নাই, চাৰিওফালে খোলা, সেইকাৰণে ৰ'দটো ধুনীয়াকৈ ওলাইছে। আৰু কুঁৱলী পৰি আছে অকণমান অকণমান, আৰু কুঁৱলী যোৱা নাই বাৰু, আৰু ৰ'দ আহিছে, এটা ভাল লাগিছে। তাৰ গৈ আছোঁ। তো এইটো হৈছে ঘৰ, আৰু এইবিলাক হৈছে বিল। এতিয়া চাওঁ ক'ত আছে ইহঁত, বা মেচিনৰ মাত শুনি আছোঁ মই। সেইটো পাৰে সেইফালে কেমাত আহিছেনে নাজানো, কিন্তু মই দেখাই দিওঁ কেমাত আহিছে নাজানো, কিন্তু এইখিনি মানত এটা মেচিন চলি আছে। আৰু এইটো হৈছে এই মাছ থয়, মাছ মানে কি পোৱালি ছোৱালী এনেকৈ থয় আনিলে, তাৰপিছত মাছো ৰাখে উঠাই পেলাই। এতিয়া লেতেৰা হৈ আছে, বস্তু চাফা কৰা নাই। এইটো এটা মাছ থোৱা ঘৰ, এইবিলাক বিলৰ পৰা মাছ উঠাই পেলাই ইয়াতে ৰাখে। এইটো এটা হৈছে মাছ থোৱা ঘৰ। ইহঁত আছে বা ক'ত চাব লাগিব। এইটো হৈছে বিল, এইটো দমকল হৈছে, সম্ভৱ পানী নোলায় বা নোলায়, পানী নোলায়, দমকলটো বেয়া হৈ আছে কিজানি। এইটো লেট্ৰিন বেয়া হৈছে, লেট্ৰিনটো এইটো এনেকৈ এনেকৈ পাৰ হৈ যাব লাগিব, যোৱা ৰাস্তা নাই। এই বিলৰ পাৰে পাৰে যাব লাগিব আৰু, বিল যে চাওঁ। অহ, এই বিলৰ পাৰ লাও লাগি আছে, পানী লাও নাই, এইটো অমিতাৰ গছ। তো বলক ভিতৰত যাওঁ। এইটো এটা কেম্প দেখিছোঁ, সম্ভৱ সেইটোৱে হ'ব কিজানি, গজাল তলত এটা কেম্প আছে, ঠিক মাঙলিটোৰ পোনতে এইটো কেম্প আছে, সেইটোৱে হয় কিজানি, ভালদৰে গম পোৱা নাই, সেইটোৱে হ'ব লাগে কেম্প। তাৰপিছত ইয়াতে এটা কিবা চৰাই পৰি আছে, মই জুম কৰি দিছোঁ বাৰু, কেমেৰাত আহিছে নাজানো। ঠিক এইখিনিতে এটা কিবা ডাঙৰ চৰাই এটা আছে, ওচৰত যাব পাৰিলোঁ, দেখুৱাব পাৰিলোঁ, কিন্তু ওচৰত গ'লে আকৌ উৰি যায় বা, সেইকাৰণে মই জুমটো বেক কৰি দিছোঁ। বহুত দূৰত আছে আৰু জুম কৰিলে ফাটিয়ে যায়, বহুত ডাঙৰ ডাঙৰ চৰাই, এইটো খৰালি হাঁহ, এইবিলাক উৰিয়ে গ'ল, এইবিলাক এইটো খৰালি হাঁহ। অকণমান জুম কৰি দিছোঁ বাৰু, আপোনালোকে দেখা পাব জুম কৰিলে, আহিছে নে নাজানো, আহিছে এইটো, এইবিলাক হৈছে খৰালি হাঁহ, বিলত থাকে খৰালি হাঁহ। সেইকেইটা হৈছে ডাঙৰ ডাঙৰ পক্ষী। সমস্যাই হ'ল, মই ভালকৈ গম পোৱা নাই ক'ত মাছ মাৰিছে, ক'ত কি কৰিছে, বহুত ডাঙৰ বিল যে, বহুত ডাঙৰ এৰিয়া হয়, তো সেইকাৰণে গম পোৱা নাই ক'ত কি চলি আছে, ক'ত মাছ মাৰিছে। এইটো চাঙৰ তলত গৈ আছোঁ, তো
বিলৰ পাছ আৰু পিনে খেতি কৰিছো। অ' মোৰ ফুলে হ'ল, তই সেনেকৈ যাব লাগিছিল। ওলাই গ'লো ৰ'বলক চাওঁ, তালে দেৰিয়ে ভাল, সোনকালে যাব লাগিব, নহ'লে আৰু মই এইফালে আহি পেলাই ভিডিঅ' বনাই আছোঁ, তই সেইপিনে মাছ চাছ কাটি ৰেডি হৈ আছে কিজানি, চাওঁ কি হৈছে যাই পেলাই, নহ'লে যদি বতাহ নাই মাছটো ফটাফট কাটিব দিব লাগিব, নহ'লে পিছত গৈ পেলাই দেৰি হৈ যাব। ৰ'বলক তালে যাওঁ ফটাফট। মই ভাবিছিলোঁ সেইটো কাম বুলি, কিন্তু সেইটো কাম নহয়, এই বগলী ঘূৰি আছে এইটো মেচিন ভাবি লৈছিলোঁ, কিন্তু এইটো মেচিনে নহয়, মানে কি বেলেগে লগাইছে খেচি আছে, তো ইহঁতৰ মাছ মাৰিছে এইপিনে এইখিনিত কোনোবাখিনিত আছে, মোৰ ভুলে হ'ল, ঘূৰি ঘূৰি পেলাই গৈ আছোঁ এতিয়া। আৰু মানুহজনক সুধিলোঁ, সুধি পেলাই সিহঁতে কৈছে যে ইয়াতে নহয়, বেলেগে সিঁচি আছে, তো সিহঁতে সিঁচিছে সেইপিনে ভিতৰ পিনে, তাৰ ভিতৰলৈ গৈ আছোঁ, বহুত ডাঙৰ এৰিয়া হয় সেইটো, এই চাৰিওপিনে বিলে, এইবিলাক খেতি কৰা মাটি অকণো নাই, চাৰিওপিনে ডাঙৰ ডাঙৰ বিল, আৰু খেতিও নহয়, আৰু বৰষুণিলে বহুত পানী হৈ যায়, সেইকাৰণে খেতিও নহয়। তো এতিয়া গৈ আছোঁ তালৈ, ইমান দূৰ যাব লাগিব গম নাপাওঁ দেই, বহুত দূৰ হয়, এইপিনে গৈ আছোঁ আৰু চাওঁ কি হয়। মোটামুটি 1 কিলোমিটাৰমান খোজকাঢ়িলোৱে কিজানি, মই খোজকাঢ়ি পিনে গৈ আছোঁ, বিল যে বিলৰ পাৰে পাৰে যাব লাগে, আৰু মাজেৰে ৰাস্তাও নাই, বিলৰ পাৰে পাৰে গৈ আছোঁ এতিয়া। তো এইবিলাক বিল সিঁচিছে, বেছি ডাঙৰ নহয়, এইবিলাক সৰু সৰু পুখুৰী টাইপৰ, এইবিলাক সিঁচিলে, এইবিলাক আছে সিঁচা নাই, এইবিলাক এইপিনে আছে বহুত ডাঙৰ এটা বিল, পিছৰ পিনে মেচিনৰ মাত শুনিছে কিজানি, সিঁচি আছে সেইবিলাক। তো গৈ আছোঁ এতিয়া, তাৰপৰা ভাগৰ লাগিছে, ৰাতিপুৱা ৰাতিপুৱাৰ পৰা আজি খোজকাঢ়িলোঁ, কুলি এৰে নাই, ৰ'দ দিছে যদিও, কুলি পৰি আছে আৰু নিয়ৰ পৰি পিনে এই বোনবিলাক গোটেই ভিজি আছে, এইবিলাক দেখা পাইছে কিজানি কেমেৰাত আপোনালোকে, তো ভিজি আছে। তো গৈ আছোঁ এতিয়া মাছ মৰা জেগালৈ, আৰু পাম আৰু বেছি দূৰ নাই, আপোনালোক কেমেৰাত আহিছে কিজানি এইপিনে, তো গছডালৰ সেইপিনে এটা কেম্প আছে, তো তালৈ গৈ আছোঁ। মাছটো লৈ ল'লোঁ, এতিয়া ঘৰত যাব ওলাইছোঁ, ঘৰত যাই পেলাই বজাৰো যাব লাগিব, সেইকাৰণে ফটাফট ওলালোঁ। তো এতিয়া ঘৰলৈ গৈ আছোঁ, তো মাছটো গৈ পেলাই কাটিব লাগিব, ইয়াতে মাছটো কটা নহ'ল, মাছটো সেনেকৈ দি পঠালে, তো ঘৰত গৈ পেলাই আকৌ মাছটো কাটিব লাগিব। আজি ভিডিঅ'টো ইমানেই আছিলে, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, নাপাহৰিব, ধন্যবাদ।